Hello everyone, welcome back to my online class economics. Economics or joa class somot moi jatiyo ay gonona namor chapter tor logo jorito porikhar upojogi prashnor prashnottor alochona korisilu. Ajir khondot aro keita man dorkari prashnor prashnottor alochona korim. Byaktigoto khondor ay ba private income kak bole. Uttor eta bosorot ekhon dekhor khorua khondo aro byaktigoto protisthane laf kora ayor homostik byaktigoto khondor ay bole. ব্যক্তিগত খণ্ডৰ আয়ে এখন দেশৰ ঘৰুৱা খণ্ড আৰু ব্যক্তিগত প্ৰতিষ্ঠানে লাভ কৰা উপাদান আয় আৰু হস্তান্তৰিত পৰিষদক বুজায় ছাত্ৰ-ছাত্ৰীসকল বুজি লোৱা ব্যক্তিগত খণ্ডৰ আয় কাক বোলে যে এটা বছৰত এখন দেশৰ ঘৰুৱা খণ্ডই জি আয় লাভ কৰে তাক ব্যক্তিগত খণ্ডৰ আয় বোলে অৰ্থাৎ ব্যক্তিগত খণ্ডৰ আয়ে দেশখনৰ ঘৰুৱা খণ্ড দেশখনৰ ব্যক্তিগত প্ৰতিষ্ঠানে লাভ কৰা আয়ৰ সমষ্টিক বুজায় ব্যক্তিগত খণ্ডৰ আয়ৰ উপাদানসমূহক তলত দিয়া ভাগত ভাগ কৰিব পাৰি এক নম্বৰ ব্যক্তিগত খণ্ডৰ হাতলৈ যোৱা ঘৰুৱা উৎপাদন দুই নম্বৰ বিদেশৰ পৰা লাভ কৰা শুদ্ধ উপাদান আয় তিনি নম্বৰ চৰকাৰ বা বিদেশৰ পৰা লাভ কৰা শুদ্ধ চলিত হস্তান্তৰিত পৰিসৰ অৰ্থাৎ ঘৰুৱা উৎপাদন যক বিদেশৰ পৰা অহা শুদ্ধ আয় যক হস্তান্তৰিত পৰিষদ এইসমূহ ব্যক্তিগত খণ্ডৰ আয়ত অন্তৰ্ভুক্ত হয় গতিকে ছাত্ৰ-ছাত্ৰীসকল যদি তোমালোকৰ এক নম্বৰৰ কাৰণে আহে অলপ লিখিবা দুই নম্বৰৰ কাৰণে আহিলে অলপ লিখিবা চাৰি মাৰ্কৰ আহিলে কিন্তু গোটেইখিনি লিখাৰ চেষ্টা কৰিবা ব্যক্তিগত আয় বা পাৰ্চনেল ইনকাম কাক বোলে ছাত্ৰ-ছাত্ৰীসকল অলপ আগত আলোচনা কৰিলোঁ প্ৰাইভেট ইনকাম কাক বোলে এতিয়া আলোচনা কৰিম পাৰ্চনেল ইনকাম কাক বোলে ঘৰুৱা খণ্ড আৰু ব্যক্তিয়ে সকলো ধৰণৰ উৎসৰ পৰা প্ৰকৃততে পোৱা আয়ৰ সমষ্টিক পাৰ্চনেল ইনকাম বোলে অৰ্থাৎ পাৰ্চনেল ইনকামে কি বুজায় পাৰ্চনেল ইনকামে বা ব্যক্তিগত আয়ে ঘৰুৱা খণ্ড আৰু ব্যক্তিয়ে লাভ কৰা আয়ৰ সমষ্টিক বুজায় ব্যক্তিগত খণ্ডৰ আয়ৰ পৰা বিতৰণ নোহোৱা লাভ আৰু চৰকাৰক দিব লগা নিগম কৰ বাদ দিলে ব্যক্তিগত আয় পোৱা যায় ছাত্ৰ-ছাত্ৰীসকল এইখিনি কথা ভালদৰে বুজি লোৱাৰ বাবে চেষ্টা কৰা ছাত্ৰ-ছাত্ৰীসকল ব্যক্তিগত খণ্ডৰ আয়ৰ গোটেই অংশটো প্ৰকৃততে ঘৰুৱা খণ্ডৰ ব্যক্তিয়ে চুবলৈ পায়নে নিশ্চয় চুবলৈ নাপায় এই যে চোৱা বিতৰণ নোহোৱাকৈ থকা ব্যক্তিগত কোম্পানীৰ মুনাফা বা বিতৰণ নোহোৱা লাভ আৰু এই চৰকাৰক দিব লগা নিগম কৰ এইখিনি ব্যক্তি এজনে উপভোগ কৰিব পাৰিবনে নিশ্চয় নোৱাৰে সেইকাৰণে ব্যক্তিগত খণ্ডৰ আয়ৰ পৰা এই বিতৰণ নোহোৱা লাভ আৰু চৰকাৰক দিব লগা টেক্সখিনি বাদ দিলে যি পোৱা যায় তাকে ব্যক্তিগত আয় বা পাৰ্চনেল ইনকাম বুলি কোৱা হয় সেইকাৰণে মই লিখিছোঁ চোৱা ব্যক্তিগত আয় সমান ব্যক্তিগত খণ্ডৰ আয় মাইনাছ বিতৰণ নোহোৱাকৈ থকা ব্যক্তিগত কোম্পানীৰ মুনাফা বা লাভ মাইনাছ নিগম কৰ ব্যয়যোগ্য ব্যক্তিগত আয় বা পাৰ্চনেল ডিছপ'জেবল ইনকাম বা পি ডি আই কাক বোলে ব্যক্তিগত আয়ৰ যিটো অংশ ব্যক্তি আৰু পৰিয়ালে খৰচ কৰিব পাৰে তাকেই ব্যয়যোগ্য ব্যক্তিগত আয় বোলে ছাত্ৰ-ছাত্ৰীসকল চোৱা ব্যক্তিগত আয়ৰ গোটেই অংশটো ব্যক্তি আৰু পৰিয়ালে খৰচ কৰিব পাৰেনে নিশ্চয় নোৱাৰে তাৰ এটা অংশ চৰকাৰক টেক্স হিচাপে পৰিশোধ কৰিব লাগে বাকী অংশটো শিক্ষাৰ নামত জৰিমনাৰ নামত চৰকাৰক দিব লগা হ'ব পাৰে এই যে ব্যক্তিগত আয়ৰ যিটো অংশ আমি উপভোগ কৰিব নোৱাৰোঁ সেই অংশখিনি বাদ দিলে যিটো অংশ থাকে অৰ্থাৎ যিটো অংশ আমি ব্যক্তি বা পৰিয়ালে খৰচ কৰিব পাৰোঁ ইয়াকে কোৱা হয় ব্যয়যোগ্য ব্যক্তিগত আয় ছাত্ৰ-ছাত্ৰীসকলে ব্যয়যোগ্য ব্যক্তিগত আয় অৰ্থাৎ আমাৰ লগত থকা শুদ্ধ আয়খিনি আমি কি কৰিব পাৰোঁ কিছু অংশ আমি উপভোগ কৰোঁ খৰচ কৰোঁ আন অংশ আমি কি কৰিব পাৰোঁ জমা কৰিব পাৰোঁ সেইকাৰণে এনেদৰে লিখিব পৰা যায় ব্যয়যোগ্য ব্যক্তিগত আয় সমান উপভোগ্য সঞ্চয় মুঠ জাতীয় ব্যয়যোগ্য আয় বা গ্ৰছ নেশ্যনেল ডিছপ'জেবল ইনকাম কাক বোলে যে বজাৰ দৰত মুঠ জাতীয় আয় আৰু পৃথিৱীৰ বাকী দেশসমূহৰ পৰা অহা শুদ্ধ চলিত হস্তান্তৰ আয়ৰ সমষ্টিক মুঠ বা স্থূল জাতীয় ব্যয়যোগ্য আয় বোলে জি এন ডি আই সমান জি এন পি প্লাছ পৃথিৱীৰ বাকী দেশসমূহৰ পৰা অহা নিগুড় চলিত হস্তান্তর আয়।
নিগুট জাতীয় ব্যয়যোগ্য আয় বা শুদ্ধ জাতীয় ব্যয়যোগ্য আয় বা নেট নেশ্যনেল ডিস্পসিবল ইনকাম বা NNDI কাক বলে যে বজাৰ দৰত শুদ্ধ জাতীয় আয় আৰু বাহিৰৰ দেশৰ পৰা অহা শুদ্ধ চলিত হস্তান্তৰ আয়ৰ সমষ্টিক শুদ্ধ জাতীয় ব্যয়যোগ্য আয় বলে।